নমস্কাৰ, মই প্ৰশান্ত কুমাৰ শইকীয়া পাৰিজাত নাৰ্চাৰী যোৰহাটৰ হৈ আছে বিশেষ এটা ভিডিঅ' লৈ আজি আপোনালোকৰ ওচৰলৈ আহিছোঁ। যিহেতু আমি গম পাইছোঁ যে ইতিমধ্যে লাহে লাহে বাৰিষা শেষ হ'ব হৈছে আৰু ইতিমধ্যে আমাৰ জাৰকালি আহি পাব। তাৰ আগতে আপোনালোকৰ তলিবিলাক উলিওৱাৰ প্ৰয়োজন আপোনালোকে অনুভৱ কৰিছে চাগে। আৰু এতিয়া শেহতীয়াকৈ দেখিছোঁ আমি 2 এজাক বৰষুণ আহিছে আৰু কিছুদিন আগতে খুব বেছি গৰম আছিল। এতিয়া যিসকলে ব্যৱসায়িক ভিত্তিত কৰে তেওঁলোকেতো জানেই সেইবিলাক কথা। আমি যিসকল কথা পাতিছোঁ, যাৰ ঘৰুৱাকৈ যদি কোনোবাই খেতি কৰিছে বা পাচলি লগাইছে, তেতিয়াহ'লে কোনকেইটা পাচলি এতিয়া আগতীয়াকৈ লগাব পাৰে সেই বিষয়ে আমি অলপ আলোচনা কৰিম বুলি ভাবিছোঁ। তো আজিৰ বিষয়টোৰ ভিতৰত মই প্ৰথমতে গম পাওঁ যে আমি সাধাৰণতে এনেকুৱা খৰালিমহীয়া যেতিয়া আমি পাচলিবিলাক দিওঁ, প্ৰথমতে আমি দিওঁ হ'ল ঢেৰুৱা আমি দিওঁ বা আমি লাই দিব পাৰোঁ। দিওঁতো আমি চবেই দিব পাৰোঁ, কিন্তু আমি সাধাৰণতে আমি এইকেইটা আগতীয়া দেখা যায়। আৰু এতিয়া যদি লাই আমি গুটি পাৰোঁ, তেনেহ'লে সেই পুলিৰ পৰা আকৌ আমি পচাই পেলাই বেলেগ জেগাত আমি লগাব পাৰোঁ। আমি দেখুৱাম কেনেকৈ 2 এটা পিঁয়াজ আপুনি লগাই ল'ব পাৰে, কাৰণ পিঁয়াজটো খুব সহজে হয় আৰু তাৰ বিশেষ কোনো মেহনতিও নাই আৰু এই সময়ত পিঁয়াজৰ দামো যথেষ্ট বাঢ়ে। এতিয়া প্ৰথমতে আহোঁ যে আমি তুলিখিনি কেনেকৈ উলিয়ালোঁ সেইটো মই দেখুৱাই লৈছোঁ। আমিনো কেনেকৈ উলিয়াওঁ সেইটো মই দেখুৱাই লৈছোঁ। প্ৰথম কথাটো হ'ল বনখিনি চাফা কৰি পেলাই তুলিখন আপোনাৰ কোৰ মাৰি কিছুদিন আগত থৈ দিব লাগে। তো বহুতে এইটো হয়তো ভুল কৰিব পাৰে যে কোৰ মাৰি লগে হয়তো পুলিটো লগাই দিলে সময় পাইছিলে কাৰণে, কিন্তু তেতিয়া সেইটো নহয়। আমাৰ সাধাৰণ ভাষাত কোৱা যায় যে সেইটোত গেছ থাকে বুলি কয়। গেছ থকাৰ কাৰণে তাত এটা ভাপ থাকে, মাটি আচলতে গুণটো যাবলগীয়া হয়। আৰু দ্বিতীয় কথা, যিটো ৰ'দৰ পোহৰত সেই যিটো বেয়া যিটো ভাপ বা বাষ্প সেইটো নাইকিয়া হৈ গুচি যায়। তাৰপিছত যদি আমি পুলিকেইটা লগাওঁ তেনেহ'লে স্বাভাৱিকতে পুলিখিনি ভাল হয়। ইতিমধ্যে আমি কবি পুলি লগা আৰম্ভ কৰিছোঁ। তাতে এটা প্ৰশ্ন আহিব পাৰে, হয়তো কোনোবাই কবি পুলি আগতীয়াকৈ লগাইছিলে, বতৰ বেয়া দেখি লগোৱা নাছিলে। সেই সময়ত দেখা যায় যে কবি পুলি অকণমান বেছি দীঘল হৈছে বা প্ৰয়োজনকৈ বেছি ডাঙৰ হৈ গৈছে। তো সেই কবি পুলিটো কেনেকৈ ৰুব সেইটোকে আমি এবাৰ দেখুৱাই দিওঁ আহক। আৰু তুলিখনত 2টা কথা মন কৰিবলগীয়া। প্ৰথমতে হ'ল ভেটিটো আপুনি যেতিয়া তলত আপুনি দিয়ে, প্ৰথমতে আপোনাৰ মাজত এটা আপুনি লুৰ কৰি পেলাই দিলে, লুৰটো আপোনাৰ দ হৈ থাকিল। তাত ইতিমধ্যে আপুনি পচন সাৰ কিবা দিব পাৰে। আমি পলিথিনটাৰ আগতীয়াকৈ দি থওঁ। এটা শাৰীৰ পৰা এটা শাৰীৰ দূৰত্ব আমি প্ৰায় 1.5 ফুট দিওঁ আৰু পুলিৰ পৰা পুলিৰ দূৰত্ব প্ৰায় 1 ফুটমান দেখিছোঁ আইডিয়েল। কাৰণ কবিবোৰ যেতিয়া ডাঙৰ হয় তাক যথেষ্ট জেগা দৰকাৰ হয়, পাছত সাৰো দিবলগীয়া হয়। আৰু ইতিমধ্যে মই ক'লোৱে লুৰবোৰ আমি এনেকৈ বনাইছোঁ। লুৰৰ তলত আমি ৰুম, কাৰণ পিছত আমি তাক মাটি চপাই দিব পাৰিম। আৰু দ্বিতীয়তে ইয়াত বন যদি কিবা থাকে সেইখিনিও নাইকিয়া কৰি ল'ব লাগিব। আৰু আমি ইতিমধ্যে কৈছোঁ সাৰ যিখিনি আমি মুৰ্গী গোবৰ দিছোঁ, কোনোবা পলিথিন দিব পাৰে, কোনোবা ভাৰ্মি কম্প'ষ্ট দিব পাৰে, যিয়ে দিয়ক। মাটিটো যদি আগতে দি লয়, মাটিটো কোৰ মাৰোঁতে যদি দি লোৱা যায় তেনেহ'লে সুবিধা হয়। এইটো ধৰক এটা পুলি স্বাভাৱিকতে এটা পুলি আপোনালোকে লক্ষ্য কৰিছে, পুলিটো অলপ দৰকাৰতকৈ বেছি ওখ হৈছে, এইটো দীঘল হৈছে। তো ইয়াৰ ৰোৱা পদ্ধতি কি হ'ব পাৰে? আমি পুলিটো অকণ দকৈ ৰুম, তাৰমানে পুলিটো যাতে অকণ বেছি দকৈ ৰুম, যাতে পুলিটো পোন হৈ থাকে, থিয় হৈ থাকে। আৰু মই ক'লোৱে যিহেতু বতৰ ডাৱৰীয়া, গতিকে আমি পটুৱা দিয়া অনুভৱ কৰা নাই, কিন্তু যদি বতৰ ডাৱৰীয়া নহয় তেতিয়াহ'লে কিন্তু পটুৱা দিব লাগিব। তাত পটুৱাখন দিব লাগিব যাতে দক্ষিণ পশ্চিম পাছফালৰ যিটো ৰ'দ সেইটো ৰ'দ যাতে তাত নপৰেহি। এই পুলিটো আপুনি লক্ষ্য কৰিলে গম পাব। ঊল ফুল বন্ধা ব্ৰকলি প্ৰায় আমি গোটেইকেইটা কবি আমি এই সময়ত লগাব পাৰোঁ। আৰু আগতীয়াকৈ লগালে ঠিক আৰু কিছুদিন পিছত আমি হাৰ্ভেষ্ট কৰিব পাৰিম। এইটো এটা উপায় থাকিল। ইয়াৰ উপৰি মই কৈছোঁ শাকৰ ভিতৰত আমি ক'লোঁ, আমি যদি চাওঁ ওচৰৰ পৰা আহক আমি চাওঁ, এইখিনি ঢেৰুৱা, এইখিনি আপোনাৰ সৰিয়হ শাক, আৰু ইতিমধ্যে আমি লাই বেলেগ জেগাত বেলেগ শাক আমি দিব পাৰোঁ। কিন্তু তথাপিতো আমি দেখোঁ যে সাধাৰণতে আমি ঢেৰুৱা আগতীয়াকৈ দিয়া যায়। আৰু ঢেৰুৱাৰ ভিতৰত আপোনালোকে মন কৰিব এইখিনি হাইব্ৰিড গুটি দিয়া হৈছে, কিন্তু হাইব্ৰিডতকৈও আমাৰ যিটো থলুৱা জাতটো আচলতে শাক খাবলৈ বেছি ভাল। আৰু মূলা তাত হয়তো কম ধৰে, কিন্তু জাতটো খাবলৈ বেছি ভাল, সেইটো আপোনালোকে দিবলৈ চেষ্টা কৰিব। আমি সেইটো বেলেগ জেগাত সিঁচিছোঁ, কিন্তু তথাপিতো মই এইখিনি যিহেতু অলপ আগতীয়াকৈ আমি মূলাৰ কাৰণে দিয়া হ'ল, হাইব্ৰিড গছ দিয়া হ'ল, ইয়াতকৈ কিন্তু থলুৱা গছটো সোৱাদটো অলপ বেছি। সেইধৰণে লাইৰো একেধৰণে চাব পাৰে। লাইত খালি এটা কাম কৰিব পাৰি, যদি পুলিখিনি আপুনি পচোৱা পুলিখিনি যিখিনি শাক হিচাপে খাবলৈ হ'লে তাৰ যিকেইটা ভাল জাতৰ স্বাস্থ্যৱান পুলিকেইটা নি পেলাই বেলেগ জেগাত লগাই দিয়ে, তাৰ গঠনটো ভাল হয়। সেইধৰণে আপুনি লাই লগাই ল'ব পাৰে। আৰু সেই সময়ত খাৰ খাবৰ কাৰণে মানুহে সাধাৰণতে ব্যৱহাৰ কৰে, ঢেৰুৱা আৰু লাই ব্যৱহাৰ কৰে, অতি সুন্দৰ হয় খাৰ খাবলৈ, আৰু আগতীয়াকৈ আমি পাওঁ। ইয়াৰ উপৰি এটা দৰকাৰী ক্ৰপ মই ভাবোঁ যে পাচলি আপোনালোকে লগাই ল'ব পাৰে। পিঁয়াজটো অতি দৰকাৰী, কিয়? কাৰণ এই সময়ত পিঁয়াজবোৰ বেয়া ওলায় আৰু পিঁয়াজটো অতি সহজে হোৱা বস্তু। আচ্ছা, ইতিমধ্যে মই দেখুৱাইছোঁ যে পিঁয়াজ আমি কেইটামান আনি লৈছোঁ বজাৰৰ পৰা। তাতে মই এটা কথা লক্ষ্য কৰিব লাগিব, পিঁয়াজো আমি আগটো কাটি দিওঁ। কেলৈ কাটি দিওঁ? যদি আমি কাটি দিওঁ তেতিয়াহ'লে ইয়াত 2-3টা আপোনাৰ কোঁহ ওলোৱা দেখা যায়। আৰু পিঁয়াজৰ তলিখন আপুনি কবি ছবি তলিকৈ উল্টা, তাৰমানে আমি ওখ পৰ্চনতে আমি সাধাৰণতে দিওঁ। এনেকৈ ওখটো ভেটিটো ওখ কৰি লওঁ যাতে পানী জমা নহয়। আপুনি দেখিব অতি সোনকালে চাই থাকোঁতে 3-4 দিনৰ ভিতৰতে কোঁহ ওলাবলৈ আৰম্ভ কৰিবই। আৰু তাৰ পাতখিনিও আমি খাব পাৰোঁ, চালাড লগত দি পেলাই খাব পাৰোঁ। এই অকণমান পুতি দিলোঁ। ইয়াৰ লগে লগে মই আৰু এটা কথা দেখুৱাই থওঁ। অমিতা আমাৰ হাতত আছে, আৰু অমিতা ইতিমধ্যে পকিব ধৰিছে। অমিতা চাইজবোৰ ভাল। এটাই কথা ইয়াত কোৱালিটি লাগে, ৰিকুৱাৰ্ড হ'ল ওখ চানেকীয়া মাটি হ'ব লাগে, পানী জমা হ'ব নালাগে, আৰু পচন সাৰ যথেষ্ট পাব লাগে, তেতিয়াই গছজোপাই ভাল ফল দিয়ে। প্ৰায় মাৰ্চমান মাহতে আমি অমিতা লগাইছিলোঁ, আৰু এই 4-6 মাহ পিছত আপোনাৰ এইকেইটা 6 মাহমান পিছতে অমিতা লাগিছে। দেখিছে গছত আপোনাৰ পুৰত অমিতা, আৰু এটা ওজন অনুমানিক মই আশা কৰিছোঁ 2.5 কেজিমান হ'ব। এইটো হয়তো 1.5-2 কেজিৰ ভিতৰত হ'ব।
আজি হয়তো এই মুহূৰ্তত আমাৰ হাতত অমিতা পুলি নাই, কিন্তু ইতিমধ্যে অমিতা পুলি আহিছিল, কিছু ওলাই গৈছে আৰু অহাৰ সম্ভাৱনা আছে। আৰু এইটো জাতটো হ'ল ৰেড লেডি। ইতিমধ্যে যিসকলৰ বাৰী নাই, বহুতো এনেকুৱা এটা প্ৰশ্ন আহিব পাৰে, আজিকালি মাটিৰ স্কেৰচিটি এটা আহিছে, অভাৱ এটা দেখা গৈছে, গতিকে বাস্কেটটো আপোনালোকে কেনেকৈ লগাব সেইকেইটা আমি কথা পাতি ল'ম। আৰু ইতিমধ্যে আৰু এটা কথা মই দেখুৱাই দিওঁ, যিহেতু খৰালিৰ আমি জানো যে লাও খৰালি হয়, গতিকে খৰালিনো আমি লাও কেনেকৈ লগাইছোঁ তাৰ এটা পুলি মই আপোনাৰ নমুনা আপোনালোকক দেখুৱাই দিছোঁ। ইতিমধ্যে মাটিৰ ভেটিটো আমি ওখ কৰি লৈছোঁ, 2টা পুলি দিছোঁ, কাৰণ কেনেবাকৈ পোকে চোকে খাব পাৰে, সেইকাৰণে আমি 2টা পুলি দিছোঁ। লাও ইতিমধ্যে লগাই ল'ব, কাৰণ এতিয়া লগোৱা লাওটোহে গৈ ঠাণ্ডাকালি আপোনাৰ ইয়াৰ উৎপাদনটো দিব। আৰু বৰষুণ যিহেতু আছে, গতিকে মাটিত মইচাৰটো ইতিমধ্যে আছেই, পানী ভাৱটো পাই আছে, গতিকে ইয়াৰ উৎপাদন স্বাভাৱিকতে খুব ভাল হ'ব। আৰু যোৱা বছৰ আমাৰ খুব ভাল হৈছে লাও। গতিকে বাৰীত এই ধৰণে 2-4টা বস্তু যদি আপুনি কৰি লয়, তেতিয়াহ'লে আপুনি এটা ফ্ৰেছ, এটা সতেজ বস্তু আপুনি নিজেও পালে, বেলেগকো দিব পাৰিলে। কাৰণ বতৰৰ বাহানা দি থাকি আমি লাভ নাই। বতৰৰ আমি যদি অসুবিধা দেখুৱাই থাকোঁ, তেতিয়াহ'লে সেইটো কেতিয়াও শেষ নহয়। কেতিয়াবা গৰম হ'ব, কেতিয়াবা ঠাণ্ডা হ'ব, কেতিয়াবা বৰষুণ বেছি হ'ব, কম হ'ব। এতিয়া আৰু এটা কথা থাম ৰুল মই ভাবোঁ যে মানি চলা উচিত। 2-4টা বেছিকৈ লগালেহে গৈ 2-4টা ৰ'ব। কোনোবা হয়তো পোকে খাব, কোনোবা হয়তো পানী বেছি পাব, কোনোবা কম পাব, বা কোনোবা চেচুক হ'ব, যিকোনো কাৰণত গৈ পেলাই প্ৰডাকশ্যন কম বেছি হ'ব পাৰে। এতিয়া হওক আমি দেখুৱাই দিওঁ, যদি কাৰোবাৰ হাতত তেনেকুৱা তলি নাই, তেনেহ'লে তেওঁলোকেনো কি ব্যৱস্থা কৰি পেলাই ফচলখিনি কৰিব, সেইখিনি আমি দেখুৱাই দিওঁ। এতিয়া মই ভাবিছোঁ দ্বিতীয়খিনি মানুহ, যিখিনি মানুহৰ হাতত হয়তো বাৰী এখন কাৰোবাৰ নাই, তেনেহ'লে বাস্কেট আপোনালোকে সহজে কৰি ল'ব পাৰে। বা এনেকুৱা বাস্কেট আপোনালোকে ফ্ৰুইটছৰ হ'লচেলাৰ বা ফ্ৰুইটছৰ ৰিটেইলাৰ হাতত আপোনালোকে পাব, কাৰণ ফ্ৰুইটছ আজিকালি এনেকুৱা বাস্কেট, প্লাষ্টিকৰ বাস্কেট আহে, কাঠৰ বাস্কেটৰ জেগাত। এতিয়াতো ডিউৰেবল, এটা ছিজনত সুন্দৰকৈ চলি যায়। আৰু ইয়াৰ তলত আমি এখন নেট দিছোঁ, আঁঠুৱাৰ নিচিনা নেট এখন দিছোঁ, বা আপুনি পুৰণা চিমেণ্টৰ বস্তা দিব পাৰে, যাতে মাটিখিনি পানী দিলে উটি গুচি নাযায়। সেইকাৰণে আমি দিছোঁ এখন নেট এখন দি ল'ব লাগিব, নহ'লে কি হ'ব, পানী দিয়াৰ লগে লগে মাটিখিনি ওলাই গুচি যাব। এতিয়া আপুনি ইয়াত কি লগাব পাৰিব, এটা প্ৰশ্ন এটা আহিল। সহজে লগাব পৰা বস্তুৰ ভিতৰত এটা হ'ল আপোনাৰ বেঙেনা। আপোনালোকে দেখিছে এইটো বেঙেনা, এইটো হ'ল ছাগলী শিঙীয়া বেঙেনাৰ সঁচ। তাৰপিছত আপোনাৰ কেপচিকাম আছে, এইটো দেখিছে আপুনি কেপচিকাম। তাৰপিছত আছে বিলাহী আছে আমাৰ ওচৰত পুলি, বিলাহী আপোনালোকে লগাব পাৰে। আৰু লোকেল জাতৰ যিটো জলকীয়া, সেইটো আপুনি লগাব পাৰে। এতিয়া ইয়াৰ সুবিধাটো কি হ'ল, আপুনি পানীটো নিজৰ কণ্ট্ৰলৰ ভিতৰত দি থাকিব পাৰিলে। আৰু এটা কথা আপোনালোকে মনত ৰাখিব, পানী পতাৰ ভিতৰত দিব, যাতে পানীটো নিজৰ কণ্ট্ৰলত থাকে। কাৰণ এতিয়া বৰষুণ শেষ হোৱা নাই, আৰু 2-4 দিন হয়তো বেছিকৈ বৰষুণ দিবও পাৰে। সেইকাৰণে আমি কৈছোঁ, ইয়াৰ উপৰিও ইয়াত আপুনি যিকোনো ধৰণৰ শাক, যেনেকৈ আমি ইতিমধ্যে কথা পাতিলোঁ, ঢেৰুৱা আপুনি দি ল'ব পাৰে, লাই আপুনি দি ল'ব পাৰে। আৰু বহুতে এনেকুৱা কৰে, এনেকুৱা বাস্কেটত লাইৰ গুটি পচাই পেলাই দি দিয়ে। পচাই দিয়াৰ পিছত সুবিধা কি হয়, যে লাই যদি জাতটো ভাল থাকে, যেতিয়া বতৰ ভাল হয়, লাহেকৈ বেডলৈ ট্ৰেন্সফাৰ কৰি গুচি যায়, আপোনাৰ হাতত আপুনি সময়টো পাই গুচি গ'ল। এইকেইটা অতি সুন্দৰভাৱে লগাব পাৰে। লগত আপোনালোকে ব্ৰকলিও লগাব পাৰে, 2-এটাকৈ লগাব পাৰে। কবিৰ কাৰণে অলপ জেগাটো কমি যায়। আৰু লগতে কাৰি পাতা, আৰু মই ক'লোঁ যদি ধনিয়া চনিয়া আপুনি সিঁচি লয়, সেইটো কৰি ল'ব পাৰে। এতিয়া কৰাৰ উপযুক্ত সময় নহয়, তথাপিতো আপোনালোকে মন কৰিলে পদিনাও লগাই ল'ব পাৰে, এনেকৈ বাস্কেটত লগাই ল'ব পাৰে। যিকোনো ক্ৰপেই হ'ব, খালি কমকৈ হ'ব। ঘৰখনৰ কাৰণে যিটো প্ৰয়োজন হয়, সেইখিনি আপোনালোকে সুন্দৰকৈ ব্যৱহাৰ কৰিব পাৰিব। ইতিমধ্যে আৰু এটা বস্তু আমি দেখুৱাই দিওঁ, যেনে মই এইকেইজোপা দেখিছোঁ আদা, আমি দিছোঁ এইটো মৰাণ আদাৰ সঁচ। আমি মৰাণ আদাটো ঘৰত খাবৰ কাৰণে ব্যৱহাৰ কৰোঁ, আপোনালোকে জানে। মৰাণ আদাটো খাবলৈ যথেষ্ট সোৱাদ, আৰু জ্বলাটো যথেষ্ট বেছি, আৰু এটা বিশেষ টেষ্ট আছে। বিশেষ চালাড লাডুটো অত্যন্ত সুন্দৰ, মানুহে সাধাৰণতে পানী চানী লাগিলে মজুৰ লগত দি পেলাই খায়। এনেকৈ আপুনি আদাও লগাই ল'ব পাৰে। ইয়াত মই আটাইতকৈ ভাল সুবিধাটো এইটোৱে দেখিছোঁ, প্ৰথম কথা হ'ল কি, ইয়াত উইড হোৱাৰ সম্ভাৱনাটো খুব কম থাকে, বনবাত হোৱাৰ সম্ভাৱনাটো কম, বনটো সহজে আপুনি আঁতৰাই দিব পাৰে। দ্বিতীয় কথাটো হ'ল কি, এই বস্তুটো হেৰাই নাযায়, য'ত আপুনি লগাইছে তাতে আপোনাৰ থাকি গুচি গ'ল। আৰু এনেধৰণে আপুনি হালধিও লগাই দিব পাৰে। বহুতক হালধি, কেঁচা হালধি বহুতক প্ৰয়োজন হয়, বিভিন্ন কাৰণত কেঁচা হালধি লাগে। আমি এনেধৰণে গালাংগালো লগাই থৈছোঁ, যিটো থাইলেণ্ডৰ আদা, সেইটোও আমি লগাই থৈছোঁ। আৰু ইয়াৰ লগে লগে মই আপোনাক কওঁ, এডভাইচ কৰোঁ, মান ধনিয়া, বিশেষকৈ ধনিয়াৰ ভিতৰত মান ধনিয়াটো আপোনালোকে কৰি ল'ব পাৰে। আৰু লগে লগে কাৰি পাতা, যিটো আমি নৰসিংহ বুলি কওঁ, সেইটো আপোনালোকে কৰি ল'ব, অতি সহজে হয়। 2-4টা পুলি কৰি লোৱাত একো অসুবিধা নাই। তো বিলাহী ভিডিঅ' ইতিমধ্যে মই দিছোঁ। বিলাহীত অকণমান কিছু পৰিচৰ্যাৰ দৰকাৰ হয়, আৰু বিলাহী উৎপাদন অত্যন্ত ভাল। আৰু এটা কথা আপোনালোকে জানিব পাৰে, বহুতে নাজানিব পাৰে, যে বিলাহীত মেক্সিমাম ফাংজিচাইড ইউজ কৰা হয়, মানে ভেঁকুৰনাশক দৰৱ ইউজ কৰা হয়। গতিকে সাৱধান হ'বৰ কাৰণে, নিজৰ ছেফটিৰ কাৰণে, নিজৰ শৰীৰটোৰ কাৰণে আপোনালোকে অন্ততঃ বিলাহীটো নিজে লগাই ল'ব। মই আশা কৰোঁ আমাৰ জাতটো যথেষ্ট ভাল, সুন্দৰ প্ৰডাকশ্যন দিয়ে। এজোপা গছত 5-6 কেজি হোৱাটো একো অসম্ভৱ নহয়, আৰু ৰেগুলাৰভাৱে লাগি থাকে। খৰালিটো প্ৰায় আপোনাৰ নিজৰ বিলাহী আপোনালোকে কটাই দিব পাৰে। আৰু প্ৰয়োজন সাপেক্ষে যদি 2-4টা বেছি হয়, তেওঁলোকে আপুনি প্ৰিজাৰ্ভেটিভ দি পেলাই কেনেকৈ প্ৰিজাৰ্ভ কৰিব লাগে, তেনেকুৱা গভৰ্ণমেণ্টৰ অনুষ্ঠান আছে, তাত গৈ পেলাই আপুনি শিকি লৈ পেলাই সেইমতে আপুনি চচ বা বেলেগ ধৰণৰ বস্তু আপুনি বনাই ল'বও পাৰে। সেইধৰণে মই ভাবিলোঁ আজি আপোনালোকক খবৰকেইটা দিলোঁ, যে বতৰক আপুনি বাধা বুলি ভাবি লাভ নাই। গতিকে পাচলি আপুনি নিজৰ পাচলি আপুনি নিজে কৰি লৈ যিকেইটা আপোনাৰ সুবিধা, সেইকেইটা প্ৰথমতে কৰক। আৰু ঠিকেই কথা, 2-এটা কথা অসুবিধা হ'বও পাৰে, বতৰ অকণমান আনচাৰ্টেন হোৱাৰ লগে লগে 2-এটা বস্তুত অসুবিধা আপোনালোকে দেখিব পাৰে। তথাপিতো যদি আপুনি কৰে, তেতিয়াহ'লে আপোনাৰ কেতিয়াও কষ্ট অথলে নাযায়, আপোনালোকৰ কষ্টখিনি সাৰ্থক হ'ব। আৰু ইতিমধ্যে আৰু এটা কথা আপোনালোক কৈ থওঁ, ইতিমধ্যে আমাৰ পাচলি গুটি 2-এটা আহি পাইছে, যিখিনি ৰেগুলাৰ, যেনেকৈ ধনিয়া, পালেং, আপোনাৰ মূলা, সেইখিনি আহি পাইছে। আৰু ইতিমধ্যে বাহিৰৰ পৰা আমাৰ কিছুমান গুটি আহে, বিশেষকৈ লেটুচৰ গুটি আহে, ৰঙা লেটুচৰ গুটি আহে, বা বেলেগো 2-এটা পাচলি আহে, সেইকেইটা আপোনালোকে কৰি ল'ব পাৰিব। মই পাৰিজাত নাৰ্চাৰীৰ পৰা প্ৰশান্ত কুমাৰ শইকীয়া, যোৰহাট।